এজনী ফুস্তি মাৰি শুই আছে, মইহে ভয় খালো পাই এনেকুৱা ভয় খালো সিহঁতৰ ঘৰখনত। কিবা পটককে এনে সাৰ পাই গলো ৰাতি, বগা ছাই এটা পাৰ হৈ যোৱা দেখিলো একদম এনেকুৱা ভয় লাগিছে। ঐ পাতলি পাতলি, ঐ পাতলি বোলো, কেলে চিঞৰিছ মানে হেৰি নহয়, মই এনেকুৱা ভয় খালো লোকে ৰুমৰ ভিতৰত বগা ছাই এটা দেখিলো, একদম ভয়তে মৰি চোৱা গৈছিল নহয়। একদম আচৰিত একদম লালেকে আহিছো একদম উঠি লগালগ। হৈ পিনেকে দেখিছিলো, মই দেখুৱাই দিম, ভয়ে লাগিছে পাই। টৰ্চ এটা লৈ লৈছোন, ইমান বিধে বিধে খানা বনাব লাগে, সেই খাতিৰে ভয় খাই দিছো। পাতলি বাইদেউ বেছি একো নাখায়, তেখেতৰ কাৰণে ইমান কষ্টই নহয়, একো নবনালেও হৈ যায় বিন্দাছ। এতিয়া গাদু বাইদেউ অহাৰ পৰা ইমান খায় ইমান খায়, এতিয়া হিতৰ পিছত সিটো চৰু পাতি থাকিব লাগে। মই বোলো অলপ ভয় চাই খুৱাই দিওঁ, গুচি যায় নেকি। নাটক পাৰানে, এই ভূতৰ ড্ৰেছটো পিন্ধি লওঁ, ভূতৰ ড্ৰেছ এটা আনি থৈছো। এইটো ড্ৰেছ পিন্ধি লৈ পেলাই পুৰা ভয় খোৱালো সেই গাদন পাতিলি। পিন্ধি ল'লো, এতিয়া আকৌ মাতটো ভূতৰ লেখিয়াকে উলিয়াব লাগিব, এনেকে উলিয়ালে নহ'ব। গদম পেতলা, তই ইয়াৰ পৰা যা, গৈ যা, তোৰ ইয়াত কাম নাই আৰু, ভাগি হাঁচে, নহলে তোৰ ডুংগা ফুৰ ডুংগা চব কপিছে চোৰ ডুংগা। ইহাঁচে চালি যা, নেহিতো তোজে মাৰ মাৰ কে মাৰ মাৰ কে ভূত বনা দুংগা। মই এইখিনিতে বগা ছাই এটা একদম দৌৰি ফুৰা দেখিছিলো পাই, মই খিৰিকী চালত নৃত্য দি দেখালে পাই একদম ভয় খাই গ'লগে। মই যামগে হেয়া থাকিবলৈ মন নাই দেই, এইবিলাক ভয় লাগিছে মোৰ। মই ঘৰলে যামগে আৰু, ঐ পাতলি মোক কাইলে ঘৰত থৈ আহিবিগে, মোৰ বেলেগ ভয় লাগিছে। সেইবোৰ কথা নহয় দেই, ভয় পাতি চাপাতি কথা নহয়, মই যামগে কাইলৈ 9টা বজাৰ বাছখনত উঠাই দিবি, মোৰ গাঁৱলৈ যা আমাৰ, মই নাথাকো দেই, মোৰ ভয় লাগিছে দেই। নিয়েনিয়েও ফোন কৰি কৰি মাতি আছে, হাৱে লাগিছে নেকি, মোৰ ইমান দিন মই যোৱা নাই ঘৰলৈ, যামগে দেই। লৈ যাবি লৈ যাবি, একো নকয় বাৰু, খালি গাড়ীতে ভৰাই থৈ দিবি জিগুক, আৰু আমি কিজনী ভিতৰলৈ যাম আৰু, তই মোক আগবঢ়াই দিবি হৈ যাব। এইবোৰ আমাৰ এখেতে ঘৰিয়াল চিয়াল পচন্দ নকৰে মানে, তই এতিয়া সেই ঘৰিয়ালজনী নে আমাৰ জিগু ৰাখি থৈছে বুলি মানুহ নহয় নহয়, ঘৰিয়ালহে ভয় কৰে। পাতলি ঘৰত থাকিবলৈ আহিছিলো, এই এসপ্তাহ হৈছিলেহে থকা, বেলেগ ভয় খালো নহয় আজি, এটি এতিয়া বগা ছাই এটা দেখিলো, একদম বৰষুণে বতাহে এখন আৰু ভয়ত মৰিছো আৰু মই আৰু। ভয় পাতিলি
চাবলৈ গলো নে নাই। সেইবোৰ চাবলৈ হ'লে চেনেলটো এতিয়া ছাবস্ক্রাইব কৰি ঘণ্টা বটনটো দবাই লওক।